हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं रेज्जा आपको चाइছে আরজিট টিউটোরিয়াল यूट्यूब चैनल হয় फ्रेंड আজিৰ এই ভিডিওটো আলোচনা কৰিম মেট্ৰিক পৰীক্ষালৈ এটা গুৰুত্বপূৰ্ণ খবৰ আহিছে হয় মেট্ৰিক পৰীক্ষালৈ কি কৈছে হবিকে এই ভিডিওটো আলোচনা কৰিম তো আপোনালোকে এই ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব তো আহক আজিৰ ভিডিওটো আৰম্ভ কৰো আৰু আৰম্ভ কৰাৰ আগতে আৰু এটা কথা এতিয়ালৈকে যদি আমাৰ চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব নতুন নতুন আপডেট পোৱাৰ বাবে তো फ्रेंड আহক আজিৰ ভিডিওটো আৰম্ভ কৰো হয় প্ৰশ্ন কাকত লৈ খেলিমেলি হৈছে মানে কি কৈছে যে যোৱা বছৰ 2021 চনৰ যিবিলাক প্ৰশ্ন কাকত কাটিছিল সেইবিলাকেৰে 2022 চনত মেট্ৰিক পৰীক্ষা পাতিব এইটো ঘোষণা কৰিছে কিন্তু ছাত্ৰ-ছাত্ৰীৰ মাজত এটা কনফিউজ থাকি গৈছে যে যোৱা বছৰ যেটো স্পেশাল মেট্ৰিক পৰীক্ষা পাতিছিল 50000 ছাত্ৰ-ছাত্ৰী যেতিয়া এক্সাম দিছিল তেওঁলোকৰ বাবে যেটো কোশ্চেন পেপাৰ কাটিছিল হেইটো কোশ্চেন পেপাৰৰে হ'ব নে 4 লাখ কোশ্চেন পেপাৰ যে আগত যে মেট্ৰিক পৰীক্ষা হোৱাৰ কথা আছিল হেইটো কোশ্চেন পেপাৰৰে মেট্ৰিক পৰীক্ষা পাতিব এই 2022 চনত হেইটো লৈ কনফিউজ হৈ আছে আৰু ছাত্ৰ-ছাত্ৰীসকলে কি মন্তব্য আগবঢ়াইছে লগতে আৰু কোনে কোনে কি মন্তব্য আগবঢ়াইছে হবিকে এই ভিডিওটোত আপোনালোকে চাই আসলতে কালিৰে পৰা আমাক যথেষ্ট সংখ্যক পৰীক্ষাৰ্থী অভিভাৱক আৰু শিক্ষাগুৰুৰে যোগাযোগ কৰি আছে তেওঁলোকৰ মনৰ যি চিন্তা যি উদ্বিগ্নতা হে অত্যন্ত বাস্তৱসন্মত আমি আজি সেৱা কৰ্তৃপক্ষৰ আগত এই কথাখিনি উপস্থাপন কৰিছো যে আপোনালোকে যদি যোৱাবাৰ 70% বুলি কৈ পিছত 60%ৰ ওপৰত প্ৰশ্ন কাটিছিল সেই কথাটো ৰাজহুৱা নকৰিলে কিয় এক্স্যাক্টলি সাংঘাতিক গোপনীয়কে ৰাখিবলগীয়া কিবা কথা নহয় ছাত্ৰ-ছাত্ৰী বৰঞ্চ উপকৃত হলহেতেন আৰু হেতু নকৰিলে এই বছৰ আপোনালোকে কথাখিনি অলপ আগতিয়াকে নজনালে কিয় এসপ্তাহৰ আগত ছাত্ৰ-ছাত্ৰীক পুনৰ এটা মানসিক উদ্বিগ্নতা এটা অনিশ্চয়তাৰ মাজলৈ কিয় ঠেলি দিয়া হৈছে আৰু যেটো কথা তেওঁলোকে কৈ আছে ছাত্ৰ-ছাত্ৰীখিনিয়ে কৈ আছে যে সেবাৰ অতীতটোক চাই সেবাৰ বিশ্বাসযোগ্যতাৰ ওপৰত তেওঁলোকৰ সন্দেহ হৈছে সন্দেহ হোৱাটো স্বাভাৱিক আৰু আজি আমি সেই কাৰণে তেওঁলোকক এটা পৰামৰ্শ আগবঢ়াইছো যে আপোনালোকে সৰল ভাষাত লিখিতভাৱে এটা বিজ্ঞাপন কাইলৈ সকলো বাতৰি কাকতত আৰু সকলো পৰীক্ষাৰ্থী সকলো স্কুলে পোৱাকৈ সকলো এক্সামিনেশন সেন্টাৰে পোৱাকৈ আপোনালোকে প্ৰকাশ কৰক লিখিতভাৱে আপোনালোকে কথাখিনি ছাত্ৰ-ছাত্ৰীক বুজাই দিয়ক যে যোৱা বছৰ যিখন প্ৰশ্ন কাকত কটা হৈছিল সেই প্ৰশ্ন কাকতৰ ওপৰত ভিত্তি কৰি এই বছৰৰ পাঠ্যক্ৰম দিয়া হৈছে এটা প্ৰশ্নও কোনো কাৰণত পাঠ্যক্ৰমৰ বাহিৰৰ পৰা নাহে আৰু কিবা কাৰণত যদি পাঠ্যক্ৰমৰ বাহিৰৰ পৰা প্ৰশ্ন আহিলে সেই প্ৰশ্নৰ নম্বৰ সেৱা কৰ্তৃপক্ষই ধৰি দিব লাগিব কাৰণ ছাত্ৰ-ছাত্ৰীয়ে ন্যায় পাব লাগিব এই কথাখিনি তেওঁলোকক ৰাজহুৱাভাৱে বিজ্ঞাপন আকাৰে প্ৰকাশ কৰি লিখিতভাৱে জনাবলৈ আজি আমি ছাত্ৰ সন্থাই পৰামৰ্শ আগবঢ়াইছো তাৰ সমান্তৰালভাৱে আৰু এটা কথা কৈ থব লাগিব এইখিনিতে ছাত্ৰ-ছাত্ৰীৰ মাজত আৰু এটা দুমুজাৰ সৃষ্টি হৈছে যোৱাবাৰ কোভিড সৃষ্ট পৰিস্থিতিৰ বাবে মেট্ৰিক পৰীক্ষা পাতিব পৰা নগল কিন্তু তাৰ পিছত সেৱা কৰ্তৃপক্ষই এটা বিশেষ মেট্ৰিক পৰীক্ষা পাতিছিল যিসকল ছাত্ৰ-ছাত্ৰীয়ে ইচ্ছা কৰিছিল তেওঁলোকে সেই পৰীক্ষাটোত অৱতীৰ্ণ হৈছিল পৰীক্ষাটো বাধ্যতামূলক নাছিল তাৰটো প্ৰায় 50000 ছাত্ৰ-ছাত্ৰীয়ে পৰীক্ষা দিছে তেওঁলোকে এখন প্ৰশ্ন কাকত পাইছে এতিয়া যেতিয়া সেৱা কৰ্তৃপক্ষই ঘোষণা কৰি দিছে যে যোৱা বছৰৰ প্ৰশ্ন কাকতেৰে সৈতে পৰীক্ষা পাতিব গতিকে স্বাভাৱিকতে প্ৰশ্ন হৈছে যে যোৱা বছৰৰ প্ৰশ্ন কাকত মানে কোনখন প্ৰশ্ন কাকতখন এখন প্ৰশ্ন কাকত আছিল আমি সেৱা কৰ্তৃপক্ষক খুঁটোতে তেওঁলোকে ক'লে যে বিশেষ পৰীক্ষাৰ কাৰণে 50000 প্ৰশ্ন কাকত তেওঁলোকে সুকিয়াকৈ ছপা কৰিছিল কিন্তু মেট্ৰিক পৰীক্ষাৰ কাৰণে যি 4 লাখ প্ৰশ্ন কাকত ছপা কৰা হৈছিল সেই প্ৰশ্ন কাকতখিনি এতিয়াও মজুত আছে সেইখিনি নষ্ট কৰি পেলোৱা হোৱা নাছিল আৰু গোপনে ৰখা হৈছিল সেই প্ৰশ্ন কাকতখিনি ব্যৱহাৰ কৰিব বিচাৰিছে আমি কৈছো যে ইমান টেকনিক্যাল কথা দশম শ্ৰেণীৰ 15-16 বছৰীয়া ছাত্ৰ-ছাত্ৰীয়ে কেনেকৈ বুজি পাব কালি তেওঁলোকে যিখন নোটিছ জাৰি কৰিছে সেই নোটিছখনত কোনো ধৰণৰ স্পষ্ট বাৰ্তা নাই ছাত্ৰ-ছাত্ৰীয়ে বুজি পোৱা ধৰণৰ নোটিছ হোৱা নাই সেই কাৰণে আমি সকলো ছাত্ৰ-ছাত্ৰীয়ে বুজি পোৱাকৈ সকলো শিক্ষাগুৰুৰ হাতত পোৱাকৈ সকলো ছাত্ৰ-ছাত্ৰীৰ হাতত পোৱাকৈ প্ৰতিখন স্কুললৈ পঠিয়াবলৈ আৰু প্ৰতিখন বাতৰি কাকতত প্ৰকাশ কৰিবলৈ বিজ্ঞাপন আকাৰে গোটেই কথাখিনি আমি জনাবলৈ সেৱাতে প্ৰথমতে স্পষ্টকৈ কৈছিলো যে সেৱাৰ ইতিহাসত এটা দাগ লাগিলে সেৱাৰ অধ্যক্ষগৰাকীক কৈছো যে সেৱাৰ ইতিহাসত এটো এটা অন্যতম দাগ লাগিলে আগতেও সেৱাৰ পৰীক্ষা বহি গৰুৱে খায় পৰীক্ষা গৃহ জ্বলি যায় এনেকুৱা ঘটনা সেৱাৰ হৈ থাকে আৰু সেই ধাৰাবাহিকতাটো যেন তেওঁলোকে ৰক্ষা কৰিছে এবাৰ ছাত্ৰ-ছাত্ৰী আশা কৰিছিল যোৱা বছৰটো কোভিডৰ কাৰণে ইমান হাৰাশাস্তি হোৱাৰ পিছত এবাৰ অন্তত ছাত্ৰ-ছাত্ৰীয়ে ভালদৰে পৰীক্ষা দিব পাৰিব কিন্তু বিতৰ্ক নহলে যেন সেৱা নামৰ অনুষ্ঠানটোৱে কিবা এটা শান্তি নাপায় তেনেকুৱা এটা পৰিবেশৰ সৃষ্টি হৈছে আৰু আসল মূল প্ৰশ্নটোৱে হৈছে যে কিহৰ কাৰণে পইচা বচাবলৈ কৰিলে নে কাগজ বচাবলৈ কৰিলে এটাই পৰীক্ষা পাতিব লাগে বছৰটোত হেতু যোৱা বছৰৰ প্ৰশ্ন কাকতেৰে যোৱা বছৰৰ পৰীক্ষা বহিৰে জুৰা তাপলি মাৰি পৰীক্ষা পতাৰ চিন্তাটো কিয় আহিল সেৱাৰ কৰ্তৃপক্ষৰ ওচৰত সেই কথাটো কাৰ উৰ্বৰ মগজুৰ ফল সেই কথাটোহে আমি প্ৰশ্ন সুধিবলৈ আজি বিচাৰিছিলো তেওঁলোকৰ হাতত এই প্ৰশ্নটোৰ উত্তৰ নাই কৰিছে তেখেতসকলে এনেকে পদককে আমাৰ ইমান ষ্ট্ৰেছ দিয়াটো আমাৰ এতিয়া এসপ্তাহও নাই পৰীক্ষালে আৰু সেই সময়ছোৱাত এইটো বহুত সেনসিটিভ সময় আৰু এইটো সময়ত তেখেতসকলে আমাক ইমান ডাঙৰ নিউজ এটা কৈ দিছে যোনটো একদমেই উচিত নহয় আমাক এইটো অকমান আগতে কোৱাহেঁতেন আমাৰ কাৰণে ভাল হ'লহেঁতেন আমি অকমান কোপ আপ কৰিব পাৰিলোহেঁতেন সেই 10%টো আমি পঢ়িবও পাৰিলোহেঁতেন আৰু আমি এইটো চিয়ৰ হ'ব নোৱাৰোঁ যে আমাৰ এটাও কুৱেশ্যন আউট অফ চিলেবাছ নাহিব
যে যদি আমাৰ আউট অফ চিলেবাছ কুৱেশ্যন এটা আহে তেন আমি সেইটো কেনেকৈ কৰিম, এইটো প্ৰশ্ন আমাৰ মনত আছে। এইটো ইমান চেঞ্চিটিভ টাইমত ইমান ডাঙৰ কথা এটা কৈ দিয়াটো, ইমান সহজভাৱে লোৱাটো একদমেই উচিত নহয়। আৰু আমি এতিয়া এই সময়ছোৱাত কেনেকৈ কি পঢ়িম, আৰু আমাৰ বহুত কনফিউজন হৈ গৈছে। আমি কেনেকৈ পঢ়িম, কেনেকৈ কোপ আপ কৰিম, সেই 10%টো কেনেকৈ আমি এই এসপ্তাহৰ ভিতৰতে আমি কেনেকৈ পঢ়িম, সেইটো বহুত চিন্তা হৈছে। এটা বস্তু বুজি পোৱা, সেই 10%টো বহুত বেলেগ বেলেগ লেচনছ আছে, আৰু সেইটো বস্তু বুজি পোৱা, বুজি পেলাই লিখা মুখস্থ কৰাটো বহুত টান হৈ যায়। আৰু এইটো ৰিভাইজিং সময়ত আমি যেতিয়া কুৱেশ্যনছবোৰ ৰিভাইজ কৰোঁ, এইটো সময়তে নতুন এটা চেপ্টাৰ, একেবাৰে নতুন এটা চেপ্টাৰ পঢ়াটো একদমেই সহজ নহয় আৰু কৰিবও নোৱাৰি। সেইকাৰণে যদি তেখেতসকলে এইটো কথা ভাবি আছিলে যে এনেকুৱা হ'ব 2021 পেপাৰখন 2022 দিব, দেন এইটো কথা আমাক অকণমান আগতে কোৱাহেঁতেন আমাৰ বহুত ভাল হ'লহেঁতেন। যদি আমাক 1 মান্থৰ আগত যদি আমাক এই কথাটো ক'লেহেঁতেন, দেন আমাৰ বহুত ভাল হ'লহেঁতেন। আমি মেবি সেই 10%টো কোপ আপো কৰিব পাৰিলোহেঁতেন, আমি সেইটো পঢ়িবও পাৰিলোহেঁতেন। আমাৰ টিচাৰসকলক আমি কণ্টেক্ট কৰি পেলাই এই কথাখিনি ক'ব পাৰিলোহেঁতেন, এই কথাখিনি আকৌ বুজাই দিবলৈ ক'ব পাৰিলোহেঁতেন। কিন্তু এতিয়া যাতে এসপ্তাহো নাই পৰীক্ষালৈ, এই সময়ছোৱাত আমি পটককৈ কেনেকৈ কোপ আপ কৰিম।